মানে গৈছে এতিয়া হাবিৰ মাজে মাজে আহি আছোঁ তাৰমানে আমাৰ ইয়াত বাৰী এখন আছে বহুত বেছি ডাঙৰ হাতত আৰু ইয়াত এতিয়া আহিছোঁ আমি গাহৰিক দানাৰ কাৰণে মানে অলপ কচু কাটিম আৰু এতিয়া পূৰা নীলাজি কাঁইট আছে ইয়াত দেখিছে আপোনালোকে এইফালে হাবিৰ মাজে মাজে আহি আছে এইখিনি আমি এইফালে নীলাজী কাঁইট বুলি কৈ কিন্তু বহুত জেগাই জেগাই বহুত বেলেগ বেলেগ নাম হ'ব পাৰে ইয়াত দেখিছেনে আপোনালোকে আৰু খোজকাঢ়িব নাই ইমান কাঁইট আৰু কচু বহুত বেছি আছে ইয়াত গাহৰি দানাৰ কাৰণে বনাব পৰা হয় যিহেতুকে গাহৰি দুটা আছে আৰু সেইটো কাৰণে কচু চচু সৰুৰ পৰা খুৱাই অভ্যাস কৰা হ'ল সেইকাৰণে কচু নহ'লে দানা নেখায় কচু নিবলৈ বুলি আহিলোঁ এতিয়া বাৰী এখন খুন্দাই মেলি এখন এইখন বাৰী আমাৰ নহয় বাৰু বেলেগৰ হয় সেইবাবে দেখিছেনে আপোনাৰ কিমান জংঘল আৰু কচু বহুত বেছি বনৰীয়া কচু আছে ইয়াত আৰু কেইদিনমানৰ পিছত যিহেতুকে গাহৰিকেইটা বেছি দিম বুলি মই চিন্তা কৰি আহিছোঁ আৰু এতিয়া অলপ খুৱাই মেলি শকত কৰি ল'ব লাগিব ধম এতিয়া কচুখিনি কাটি কিনে নিপৰা আজিও যোৱাকালিৰ পৰা দিছে বহুত ডাঙৰ ডাঙৰকৈ দেখিছেনে ইয়াত মানে এতিয়া আমি কচু কাটিব আহিছিলোঁ সিহঁতক লৈ আনিছোঁ দেখিছেনে পতা পট কাটিছে সিহঁতক পইচা দি দিছোঁ আৰু কচু কাটিবলৈ এতিয়া ৰাতিপুৱা কাটিব লাগি গৈছে এইটো ভাই আছে মানুহজনী আছে সিহঁতক মানে পইচা পাতি দি দিছোঁ এতিয়া কচুখিনি কাটি কিনে ঘৰত নিবলৈ আৰু লগত ময়ো আহি দিছোঁ যিহেতুকে এখন হাবিৰ জংঘল জেগা হয় আৰু ইয়াত বাট চাক ওলাই বুলি এতিয়া ভয় খায় এতিয়া মই আহি নিদিলে মানে নোসোমাই আহি দেখিছেনে কিমান জংঘল আৰু আগতে এখন বাৰীত আমিয়ে খেতি কৰা হৈছিলে কিন্তু বহুত বছৰ আগতে এতিয়া ধৰক নিজৰ মাটি অলপ আছিলে আৰু অলপ কিনি মেলি আৰু এতিয়া নিজৰ বাৰীতে খেতি কৰোঁ বুলি ক'লোঁ এখন বাৰীত এটা সময়ত আমি কৰিছিলোঁ বুলি ক'লোঁ ইমান পূৰা মাটি বাৰ তেৰ বিঘামান মাটি হ'ব এতিয়া কচু হাবি জংঘল হৈ গ'ল যিহেতুকে আমি খেতি এৰি দিলোঁ আৰু খৰালি ছিজনত সৰিয়হ খেতি কৰে কিন্তু সব জেগাত কৰিব নোৱাৰে যিহেতুকে গছ গছনি বেছি হৈ গ'ল আৰু এনেকুৱা জেগাত বহুত বেছি ঠাণ্ডা হয় পৰিৱেশটো একদম থাকি ভাল লাগে বুলি কয় এতিয়া তিনিটা লগাই আছোঁ এতিয়া কচু কাটিবলৈ পঠা পৰত কাটিছে বেছি টাইম নালাগে নোখোৱা কাটি মেলি শেষ কৰি দিব আৰু গাহৰিকেইটা বিকিব লাগিব আৰু দুদিন পিছত সেইকাৰণে এতিয়া দানা চানা খুৱাই মেলি শকত কৰি ল'ব লাগিব আমাৰটো চাতে গাহৰি পুহিলে কচুৰ পৰা ইমান দিগদাৰ নহয় দানাৰ কাৰণে আৰু কিনা দানা চানা মানে খোৱাবৰ প্ৰয়োজন নাই গতিকে বিনা পইচাতে খুৱাই মেলি ডাঙৰকৈ গাহৰি পুহিব পৰা হয় যিহেতুকে বনিয়া কচু দেখিছে পেলাই একদম কচুৱে কচু এতিয়া বাৰীখনত আগতে এদিন বাঘ এটাত সোমাই আছিলে হাবিডোখৰত অকণমান আগত সেই গছ কিনি ফেলে আৰু তাত এটা নদী কিনাৰতে শুই আছিলে বাঘ এটা মানে খাচী ছাগলী এটা নি কিনে তাত খালে খাই মেলি কিনে ধুনীয়াকৈ খাই বৈ শুই আছিলে আৰু যেতিয়া মানুহখিনি তাত গৈছিলে কচু চচু কিবা কিবা বিচাৰিবলৈ আৰু তেতিয়া সেই বাঘটো সেইপৰা ওলাই মিলাই আহি তিনিটামানৰ মানুহক কামুৰিছিলে একদম আহে আবৃত বেছি লগৰ নহয় অকণমান আগত সেইকাৰণে এইখন বাৰীত সোমাবলৈ মানুহ অকলে হ'লে দিগদাৰ হয় বুলি ক'লে আৰু বাঘৰ কাৰণে মানুহ হ'লেও একো এইদিন থাকে যিমান মানুহ হ'লেও কামো কামুৰিবলগীয়া হ'লে তথাপিতো আৰু লগত মানুহখিনি ইমান আহিলে অলপ সাহস হয় সোমাবলৈ ক'লে হ'লে ইমান সাপিত সোমাই থাকিব দিগদাৰ হৈ গ'ল এতিয়া কচুখিনি সিমান কাটি লৈছোঁ আৰু নবলি কৰি পেলাই চাইকেল টাইকেল লৈ আনিছোঁ পূৰা কাটিব লাগি গৈছে আৰু দেখিছেনে মানে গাই গাঁৱলীয়া জেগাত থাকিলে আপোনালোকে গম পায় শাকৰ মৰল নাই যিকোনো শাক আপুনি পুথলি খাব পাৰে মানে তেতিয়া প্ৰতি মানে ফেষ্ট বস্তু আৰু যি বিচাৰে আপুনি টিকোনো গৰুৱা বেতগাজাই এনেকুৱা জংঘলত পায় আৰু ইয়াত বিচাৰিলে বৰল টোপো বিচাৰি কিনে খাব পৰা হয় মানে হাবিত যিহেতুকে ধেৰ আছে ইয়াত একদম বিচাৰিলে বৰল পূৰা ওলাব আমি যাই পেলাই অকণমান বৰল চল বিচাৰিম খেৰচে লৈ আন চিয়া দেখিছে আপোনালোকে চাইকেলখনত খাই থৈছোঁ আৰু যদি বৰল মাহটো পাওঁ তেতিয়া আমি পাৰি মেলি থৈ লৈ ধুনীয়াকৈ ভাজি মেলি খাবলৈ পৰা হয় বৰলখিনি সেয়া আৰু এতিয়া এনেকৈ এতিয়া ঠাণ্ডা জেগাত একদম ৰখি আছোঁ গছ দেখিছেনে পূৰা গছ গছনি ভৰাই তোমাৰ এ চি এ চি ৰুমত সোমাই থোৱাৰ আগতে একদম ঠাণ্ডা পৰিব আৰু এইফালে একদম ভাই পুৰা কাটিছে দেখিছেনে মানে ভায়ৰ গাহৰি দুটা আছে সেয়া নিজৰ কাৰণে কাটিছেখিনি আমাৰ এইখিনি আমাৰ নিজৰ কাৰণে কাটিছে ভায়ে কাটি দিম বুলি কৈছে আকৌ তাঁতখিনি কাটি দিয়াৰ পিছত ভায়ৰ গাহৰিকেইটা ইমান ডাঙৰ নহয় সৰু তাক যিহেতুকে বিচনিব লাগে আমাৰ গাহৰিকেইটা অলপ ডাঙৰ হ'ল আমাক অলপ সৰহ সৰহকৈ লাগে সেইকাৰণে গোটেইকেইটাকে আকৌ পিঠা লগাই দিম কচু কাটি হৈ গ'ল আমাৰ এইকেইটা এতিয়া ঠেলি আনি আছে সেইকেইজনে এতিয়া উপায় নাই এক চাইকেলত ডাইটক এশ এশ দুশ দিবলগীয়া হয় গতিকে এক চাইকেল কাটি আনিলে এতিয়া ঘৰলৈ যাবগৈ আৰু ৰ'দটো বহুত ডাঙৰকৈ দিছে গৰম হৈ গৈছোঁ সেইফালে আমাৰ মেম আছে মেম আহিছে এনেকৈ লগতে চেণ্ডেল তেণ্ডেল অহা পানীয়ে চানিয়া পেণ্ডেল আছে আহি পেলাই হাবি মাজে মাজে গৈ আছোঁ আৰু ঘৰলৈ বেছি ডোখৰ নহয় ইয়াৰ পৰা মুঠাই মুঠাই জালে ধৰ ওলাবি একদম হাবি থুনাই আছে তেনেকুৱাই মানে নদী কাষে কাষে যাবগৈ লাগিব আৰু এটা এইটো বাৰী মানে এটা চাপৰি গোটেই আৰু এনেকৈ নদী হেৰি আছে তাৰপিছত আগলৈহে নাখাইকৈ আছোঁ খোৱাই পেলাইহেঁতে গৈ আছে চাইকেলত আৰু মই পিছে পিছে গৈ আছোঁ কচু কাটি মিঠা